নতুন বছৰৰ বাবে আপোনালোকলৈ লৈ আহিছো তিনিটা নতুন অফাৰ যি তিনিটা অফাৰ আপোনালোকে আটাইগিটাই ভাল পাব কিন্তু ইটুতকৈ হিটু চৰা অৰ্থাৎ এটাতকৈ আৰু এটা ভাল গতিকে আপোনালোকে কমেন্ট কৰি জনাব যে আটাইতকৈ কোনটো অফাৰ ভাল লাগিলে গতিকে আপোনালোকৰ আটাইগিটা অফাৰে মই ভাল লাগিব আপোনালোকক মই 100% গ্যাৰান্টি দিছো প্ৰথমটো হৈছে আপোনালোকে Amazonৰ পৰা ফ্ৰীতে কিনিব পাৰিব যিকোনো বস্তু মানে একদম বহুত দামী বস্তু নহয় কিন্তু এটা লিমিটেড আছে সকলোখিনি আপোনালোকক মই ভিডিওটো জনাম সেকেন্ডতে আপোনালোকৰ হয়তো সকলোৰে ভ্যালিডিটি শেষ হৈ থাকে গতিকে আপোনালোকে ভ্যালিডিটিৰ বাবে ৰিচাৰ্জ কৰিব লাগে সেই ৰিচাৰ্জটো আপোনালোকে ফ্ৰীতে কেনেকৈ কৰিব পাৰিব আৰু লগতে থাৰ্ড অৰ্থাৎ আটাইতকৈ ডাঙৰ যেটো আটাইতকৈ একদম ধামাকা অফাৰ হেতু হৈছে আপোনালোকে Paytm ইনকাম কৰিব পাৰিব এই ভিডিওতে আপোনালোকক মই আটাইখিনি জনাম গতিকে আপোনালোকে অলপ স্কিপ নকৰি অৰ্থাৎ স্কিপ যদি কৰি দিয়ে তেনেহলে আপোনালোকে ভিডিওটোৰ যেটো মই যিখিনি ক'ব বিচাৰিছো যিখিনি টাৰ্মছ এণ্ড কন্ডিশনছ আছে বা যিখিনি কথা থাকে সকলোখিনি আপোনালোকে মিছ কৰি দিব গতিকে অলপও আপোনালোকে মিছ নকৰাকৈ অলপও স্কিপ নকৰাকৈ ভিডিওটো সম্পূৰ্ণকৈ চাই থাকক অলপও তেন্তে দেৰি নকৰি ভিডিওটো আৰম্ভ কৰি দিও আহক প্ৰথম অফাৰটো হৈছে Amazonৰ ফালৰ পৰা Amazonত আপোনালোকে যদি ভাবে যে 100 টকা পৰ্যন্ত আপোনালোকে যদি ফ্ৰী অৰ্ডাৰ কৰিম বুলি তেনেহলে আপোনালোকে 100 টকা আপোনালোকৰ ফ্ৰী হৈ যাব কেনেকৈ আপোনালোকে কৰিব তাকে মই আপোনালোকক জনাইছো আপোনালোকে প্ৰথমতে লাগিব আপোনালোকৰ এটা একাউন্ট সাপোজ আপোনালোক সকলোৰে একাউন্ট আছে Amazonত কিন্তু যদি আপোনালোকে যদি প্ৰিপেইডত যদি অলৰেডি অৰ্ডাৰ কৰিছে মানে আগতীয়াকৈ আপুনি পইচা দিছে তাৰ পিছত আপোনাৰ বস্তুটো আহিছে তেনেকুৱাকৈ যদি আপোনাৰ Amazonত অলৰেডি আপুনি যদি বজাৰ কৰিছে তেনেহলে এই অফাৰটোৰ বাবে এলিজিবল নহব গতিকে আপোনালোকে এটা নতুনকৈ একাউন্ট এটা খুলি লব Amazonৰ তাৰ পাছত আপোনালোকে কি কৰিব আপোনালোকৰ যেটো ATM কাৰ্ড আছে ATM কাৰ্ডৰ পৰা আপোনালোকে ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড জিয়ে নাথাকক কিয় মাথতে আপোনালোকে মনত ৰাখিব যে প্ৰিপেইড ট্ৰানজাকচন কৰিব লাগিব প্ৰিপেইড মানে আগতীয়াকৈ আপুনি পেমেন্ট কৰিব লাগিব তাৰ পিছত আপোনালোকে অৰ্ডাৰ কৰিব লাগিব গতিকে আপোনালোকে প্ৰিপেইড এটা ট্ৰানজাকচন কৰিব যেটো নেকি আপোনালোকে 100 টকা লৈকে আপোনালোকে কেশবেক পাব আপোনালোকৰ যেটো Paytm যেটো পে বেলেন্স বুলি আছে তাতে আপোনালোকে 100 টকাৰ কেশবেক পাব কোনো ধৰণৰ বিশেষ বেছি টাৰ্মছ এণ্ড কন্ডিশনছ নাই কিন্তু আপোনালোকে মনত ৰাখিব যে আপোনালোকে 1 জানুৱাৰীৰ পৰা অহা 31 জানুৱাৰীৰ ভিতৰত যাতে আপোনালোকে এই অফাৰটোৰ সুযোগটো লয় গতিকে আপোনালোকে গমে পালে যে 1 জানুৱাৰীৰ পৰা 31 জানুৱাৰীৰ ভিতৰত যদি আপোনালোকে Amazonত যদি নতুনকৈ যদি আপোনালোকে প্ৰিপেইড অৰ্ডাৰ এটা কৰে তেনেহলে আপোনালোকে 100 টকা লৈকে আপোনালোকে কেশবেক পাব যদি আপোনালোকে চাওক 200 টকাৰ যদি অৰ্ডাৰ এটা কৰে তেনেহলে আপোনালোকে 100 টকাই কেশবেক পাব গতিকে আপোনালোকে মনত ৰাখিব যে 100 টকা লৈকেহে আপোনালোকে কেশবেকটো পাব যদি আপুনি 100 টকাৰ বজাৰ এটা কৰে তেনেহলে আপোনালোকে 100 টকাৰ পুনৰ আপুনি Amazon যেটো পে বেলেন্স আছে তাতে আপোনালোকে পাই যাব গতিকে আপোনালোকৰ যেটো অৰ্ডাৰ হ'ব সেই অৰ্ডাৰটো কমপ্লিটলি ফ্ৰী হৈ যাব নিশ্চয় আপোনালোকে বুজিব পাৰিছে যদি আপোনালোকৰ কিবা কনফিউজন থাকে তেনেহলে আপোনালোকে তলত কমেন্ট কৰি জনাই দিব মই এই অফাৰটোৰ বিষয়ে আৰু সবিশেষ আপোনালোকক মই জনাই দিম এই অফাৰটো হৈছে এনেকুৱা ধৰণৰ সাপোজ আপোনালোকে সকলোৱে জানে যে আপোনালোকে যদি নৰমালি যদি মই আগত এটা ভিডিও বনাইছিলো যেটো নেকি আপোনালোকক কৈছিলো যে এটা ট্ৰিক দিছিলো সেই ট্ৰিকটো যদি আপোনালোকে ব্যৱহাৰ কৰে আপোনালোকৰ ভ্যালিডিটিটো অটোমেটিক্যালি আপোনালোকৰ কাস্টমাৰ সাৰ্ভিস চেণ্টাৰৰ পৰা আপোনালোকে বঢ়াই ল'ব পাৰে যদি আপুনি সেই ভিডিওটো নুচুৱাকৈ আপুনি যদি ৰিচাৰ্জ কৰিব বিচাৰে আপোনাৰ মোবাইল নম্বৰত তেনেহলে আপোনালোকে 35 টকাৰ ঠাইত আপোনালোকে 10 টকাতে আপোনালোকে ৰিচাৰ্জটো কৰি ল'ব পাৰে এই অফাৰটো কেনেকৈ পাব মই আপোনালোকক জনাই দিছো চাওক আপোনালোকৰ হয়তো সকলোৰে UC ব্ৰাউজাৰ বুলি এটা এপ্লিকেশন আপোনালোকৰ থাকে বা যদি আপোনালোকৰ সেই UC ব্ৰাউজাৰ এপ্লিকেশনটো নাই তেনেহলে আপোনালোকে আপোনালোকৰ মোবাইলত ইনষ্টল দি ল'ব ইনষ্টল দিয়াৰ পাছত আপোনালোকে সেই যেটো তিনটা ডট এটা আপোনালোকে দেখিব মই স্ক্ৰিনশ্বটত ইয়াতে আপোনালোকক দেখাই আছো তাত আপোনালোকে ক্লিক কৰাৰ পাছত আপোনালোকে যেটো ইউজাৰ চেণ্টাৰ বুলি এটা আছে তাত আপোনালোকে গৈ আপোনালোকে দেখিব এখন বেনাৰ দেখা পাব আৰু সেই বেনাৰখনতে আপোনালোকে দেখিব Paytm ৰ 25 টকা এনেকৈ লিখা থাকিব আৰু তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে এটা ক্যাপচা ফিল কৰিব আৰু ক্যাপচা ফিল কৰাৰ পাছত Paytm ৰ এটা প্ৰমো কোড আপোনালোকে পাব সেই প্ৰমো কোডটো কপি কৰি যদি আপোনাৰ সেই একেটা মোবাইল নম্বৰতে যদি আপুনি ৰিচাৰ্জ কৰে Paytm ৰ ফালৰ পৰা তেনেহলে আপোনালোকে 25 টকাৰ কেশবেক একদম লগে লগে পাই যাব আপোনালোকে 35 টকা এটা ৰিচাৰ্জ কৰি লব আৰু লগে লগে আপোনালোকে 25 টকাৰ এটা কেশবেক পাব আৰু কেশবেক পোৱাৰ লগে লগে আপোনালোকৰ 35 টকাৰ ৰিচাৰ্জটো আপোনালোকে 10 টকাতে কৰি লোৱাৰ দৰে হৈ যাব লাষ্টৰ অৰ্থাৎ আটাইতকৈ যেটো ধামাকেদাৰ অফাৰ অৰ্থাৎ এই ভিডিওটোৰ আটাইতকৈ বেছি গুৰুত্বপূৰ্ণ অফাৰ হেতুৱে গতিকে সেই অফাৰটোলৈ যোৱাৰ আগত আপোনালোকক এটা মই ৰিকুৱেষ্ট কৰিম যে আপোনালোকে যিমান কিটা অফাৰ আজি মই আপোনালোকক জনালো তাৰ ভিতৰত আপোনালোকে কোনটো আটাইতকৈ বেছি ভাল পালে আপোনালোকে তলত কমেন্ট কৰি জনাব আৰু লগতে আপোনালোকৰ যদি ভিডিওটো ভাল লাগিলে তেনেহলে আপোনালোকে লাইক কৰি আপোনালোকৰ সকলো বন্ধু বান্ধৱীলৈ শেয়াৰ কৰি দিবলৈ নাপাহৰিব কাৰণ চাওক যদি আপোনালোকে শেয়াৰ নকৰে তেনেহলে এই এনেকুৱা ধৰণৰ যিবোৰ ভিডিও হয় সেই ভিডিওবিলাক বনাবলৈ মোৰ ইমান মন নাযাব গতিকে আপোনালোকে যদি বিচাৰে যে এনেকুৱা ধৰণৰ ভিডিও আপোনালোকৰ বাবে বনাই থাকো তেনেহলে আপোনালোকে শেয়াৰটো নিশ্চয় কৰিব এই যেটো অফাৰ এই অফাৰটোৰ জৰিয়তে আপোনালোকে আপোনালোকৰ যেটো Paytm আছে সেই Paytmত আপোনালোকে আনলিমিটেড ইনকাম কৰিব পাৰিব আৰু লগে লগে আপোনালোকক এই ভিডিওটোতে মই জনাম এটা প্ৰুফৰ সৈতে অৰ্থাৎ আপোনালোকক মই সকলো স্টেপ বাই স্টেপ কৰি দেখাই দিম তাৰ পাছত আপোনালোকে সকলো বিলাকে আপোনালোকে
ইনকাম কৰিব পৰা হৈ যাব আপোনালোকৰ যেটো Paytm এপ্লিকেশন আছে নাইবা যদি আপোনাৰ Paytm এপ্লিকেশন নাইও তেনেহলে আপোনালোকে ইনষ্টল কৰি ল'ব আৰু ইনষ্টল কৰাৰ পাছত আপোনালোকে এই অফাৰটোৰ বাবে এলিজিবল হৈ যাব প্ৰথমতে আপোনালোকক মই এটা ডেসক্ৰিপচনত লিংক দিছো অৰ্থাৎ এপ্লিকেশন এটাৰ লিংক সেই এপ্লিকেশনটো আপোনালোকে ডাউনলোড কৰিব আৰু ডাউনলোড কৰাৰ পাছত আপোনালোকে আপোনালোকৰ সম্পূৰ্ণ ডিটেইলছবোৰ দি আপোনালোকে সেই এপ্লিকেশনটোত সাইন আপ কৰি ল'ব ডিটেইলছ আপোনালোকক মই জনাইছো যদিও আপোনালোকক স্ক্ৰিনশ্বটত অৰ্থাৎ আপোনালোকক স্ক্ৰিন ৰেকৰ্ড কৰি বহুখিনি ইয়াতে দেখাইছো আপোনালোকে সেই স্টেপ বাই স্টেপ আপোনালোকে ফলো কৰি যাব আপোনালোকে বৰ্তমান হৈ গল আপোনালোকে ইনকাম কৰাৰ বাবে আপোনাৰ বন্ধু বান্ধৱী নাইবা যদি আপোনাৰ হাততে থকা মোবাইলত যদি আপোনালোকে ইনষ্টল কৰে তেনেহলে প্ৰতিটো ইনষ্টলৰ বাবদ আপোনালোকে 10 টকাকৈ Paytm পাব মোৰ এটা অন্য বেলেগ মোবাইল আছে আৰু সেই মোবাইলটোতে মই ৰেফাৰ কৰি চাইছো আৰু ৰেফাৰ কৰি চোৱাৰ লগে লগে 10 টকা মোৰ Paytmত ডাইৰেক্টলি আহি গৈছে তাৰ বাবে আপোনালোকৰ যেটো মাই একাউন্ট যেটো সেকশন আছে সেকশনত আপোনালোকে দেখিব ইনষ্টেন্ট মানি বুলি দেখিব আৰু তাত আপোনালোকে যেতিয়া কাৰোবাক ৰেফাৰ কৰিব ৰেফাৰ কৰাৰ পাছতে আপোনালোকে 10 টকা 20 টকা 30 টকা এনেকৈ আপোনালোকৰ সকলোবিলাক জমা হ'ব আৰু জমা হোৱাৰ পাছত আপোনালোকে সেই পইচাবোৰ আপোনাৰ Paytm একাউন্টলৈকে উইথড্ৰ কৰিব পাৰিব উইথড্ৰ কৰিবৰ বাবে আপোনালোকে তাতে ইনষ্টেন্ট মানিটো ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে আপোনাৰ যেটো Paytm একাউন্ট আছে সেই Paytm একাউন্টটো তাতে দি দিব দি মানে আপোনালোকে একচুয়ালি OTP দি সেইটো ভেৰিফাই কৰি দিব আৰু ভেৰিফাই কৰি দিয়াৰ পাছত আপোনালোকে সেই 10 টকাটো উইথড্ৰ কৰি ল'ব পাৰিব বা মই যেটো 10 টকা উইথড্ৰ কৰিছো গতিকে সেই 10 টকাৰ কথাই কৈ আছো আপোনালোকৰ ক্ষেত্ৰত হয়তো বেছিকৈ হ'ব গতিকে আপোনালোকে বেছিকৈ তেনেকৈ কৰিব কিন্তু মনত ৰাখিব যে এই যেটো অফাৰ এই অফাৰটো কোন সময়ত নাইকিয়া হৈ যাব পাৰে গতিকে আপোনালোকে যিমান পাৰে সোনকালে এই অফাৰবিলাক আপোনালোকে ল'ব আৰু মনত ৰাখিব যে এই যেটো উইথড্ৰ আপোনালোকে কৰিব উইথড্ৰ কৰাটো একদম লগে লগে আপোনালোকৰ Paytm একাউন্টত সোমাই যাব গতিকে বহুত ধুনিয়া এটা অফাৰ যদি আপোনালোকৰ এই অফাৰটো ভাল লাগিলে তেনেহলে আপোনালোকে লাইক এটা নিশ্চয় কৰি দিব আৰু চাওক এই যেটা অফাৰ আপোনালোকক আজি মই জনালো এনেকুৱা ধৰণৰ অফাৰ বিলাক বাৰু আপোনালোকে পাই থকাটো বিচাৰে নেকি যদি আপুনি বিচাৰে তেনেহলে আপোনালোকে এই ভিডিওটো যিমান পাৰে সকলোলৈকে শেয়াৰ কৰি দিয়ক আৰু আপুনি তলত এটা কমেন্ট কৰি জনাই দিয়ক যে এই অফাৰ গিটাৰ ভিতৰত আটাইতকৈ কোনটো অফাৰ আপোনাৰ বেছি ভাল লাগিলে অন্য এটা বেলেগ ভিডিওত আকৌ আমি লগ পাম ধন্যবাদ জয় অসম